বন্ধু বান্ধৱীসকলৰ লগতে মৰমৰ ভাইটি ভণ্টিসকলৰ লগতে মোৰ দাদা বাইদেউসকল সকলোকে মোৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আগন্তুক এই ভিডিঅ'টোত আপোনালোকে সম্পূৰ্ণকৈ চাবলৈ বুলি মই আশা কৰিলোঁ। আৰু এই ভিডিঅ'টোত মই আপোনালোকক অসম চৰকাৰৰ যি নতুনকৈ চাকৰিৰ পদ ওলাইছে সেই নতুনকৈ DHE অৰ্থাৎ ডাইৰেক্টৰ অফ হেলথ চায়েন্সৰ ফালৰ পৰা যি পদ ওলাইছে তাৰ বিষয়ে আপোনালোকক সম্পূৰ্ণকৈ বিৱৰণ দিবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। এই ভিডিঅ'টোত আপোনালোকক মই গ্ৰেড 3 আৰু গ্ৰেড 4ৰ যি পষ্ট ওলাইছে সেই পদসমূহৰ বিষয়ে সম্পূৰ্ণকৈ বিৱৰণ দিবলৈ চেষ্টা কৰিম। টোটেল পদৰ সংখ্যা হৈছে 2720টা পদ। অৰ্গেনাইজেশ্যন হৈছে DHS আছাম। কোৱালিফিকেশ্যন বিচৰা হৈছে HS পাছ। অষ্টম শ্ৰেণীৰ পৰা উত্তীৰ্ণ হ'লে এই চাকৰিত আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন মোড অনলাইন, এপ্লিকেশ্যন ফিজ নালাগে। আৰু ইয়াৰ যি অন্তিম অনলাইন এপ্লাইৰ ডেট ষ্টাৰ্ট হৈছে 15 জানুৱাৰীৰ পৰা আৰু অনলাইন এপ্লাই শেষ হ'ব 15 ফেব্ৰুৱাৰী, অৰ্থাৎ এমাহ থাকিব। মাজতে মাত্ৰ আৰু 10 দিন বা 12 দিনৰ ডিফাৰেঞ্চ আছে। এই পদসমূহৰ বিষয়ে আপোনালোকক মই সবিশেষ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈ চাব। প্ৰথম যি পদ আছে সেই হৈছে 353টা পদ। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে ANM ট্ৰেইনিং পাছড অফ আছাম গভৰ্ণমেণ্ট ইনষ্টিটিউচন অফ অৰ্গেনাইজেশ্যনৰ পৰা নাৰ্ছিং কাউন্সিলিঙৰ আছাম নাৰ্ছিং কাউন্সিলিং এণ্ড ৰেজিষ্টাৰ্ড আণ্ডাৰ অফ আছাম নাৰ্ছিঙৰ পৰা আপোনালোকে পাছ আউট কৰিব লাগিব। ইয়াৰ দৰমহা 14,000ৰ পৰা 30,000ৰ ভিতৰত থাকিব। গ্ৰেড 5,600 পাব। এনেকৈ মই আপোনালোকক সকলোবোৰ পষ্টৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো শেষলৈ চাব। ইয়াত EGC টেকনিচিয়ানৰ পদ আছে, টোটেল 6টা পদ আছে। EGC টেকনিচিয়ানৰ পদ 14,000ৰ পৰা 30,000ৰ ভিতৰত ইয়াৰ দৰমহা থাকিব আৰু লগতে গ্ৰেড পে পাব 5,600। ইলেক্ট্ৰিচিয়ান আছে, টোটেল পদৰ সংখ্যা হৈছে 10টা। তাত আপোনালোকে ITI বা ডিপ্ল'মা ইলেক্ট্ৰিচিয়ানৰ ট্ৰেডৰ পৰা পাছ আউট কৰিব লাগিব। গভৰ্ণমেণ্ট ৰিকুৱাৰমেণ্ট ইনষ্টিটিউচন হ'ব লাগিব, অৰ্থাৎ চৰকাৰী সংস্থা হ'ব লাগিব। ICU টেকনিচিয়ান হ'ব লাগিব, ICU টেকনিচিয়ানত 47টা পদ আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন ICU ট্ৰেইনিং অফ গভৰ্ণমেণ্ট অফ ৰিকুৱাৰ্ড চাৰ্টিফিকেট ইনষ্টিটিউচন চৰকাৰীভাৱে স্বীকৃতিপ্ৰাপ্ত সংস্থাপন হ'ব লাগিব। লেবৰেটৰী টেকনিচিয়ান অৰ্থাৎ লেবৰেটৰী টেকনিচিয়ানৰ ফালৰ পৰা 50টা পদ আছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচৰা হৈছে, ডিপ্ল'মা ধাৰী হ'ব লাগিব লেবৰেটৰী টেকনিচিয়ান পদত। 14,000ৰ পৰা 30,000ৰ ভিতৰত দৰমহা পাব। গ্ৰেড পে পাব 6,200। মেডিকেল ৰেকৰ্ড টেকনিচিয়ান চাৰ্টিফিকেটৰ ভেলুবিলাক ভাল হ'ব লাগিব, তেতিয়াহে আপোনালোকে এই চাকৰিৰ বাবে যোগ্যতা প্ৰাপ্ত কৰিব পাৰিব। আপোনালোকৰ গ্ৰেড পে 6,500 সকলোকেইটা পষ্টতে থাকিব। লগতে OT টেকনিচিয়ান অৰ্থাৎ অপাৰেশ্যন টেকনিচিয়ানৰ ফালৰ পৰা 14টা পষ্ট পদ ওলাইছে। ইয়াৰ বাবে অপাৰেশ্যন টেকনিচিয়ানৰ ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব। গভৰ্ণমেণ্ট ৰিকুৱাৰমেণ্ট ইনষ্টিটিউচন হ'ব লাগিব, অৰ্থাৎ চৰকাৰীভাৱে স্বীকৃতিপ্ৰাপ্ত হ'ব লাগিব। দৰমহা প্ৰায় সকলোৰে 14,000ৰ পৰা 60,500 লৈ আছে। গ্ৰেড পে সকলোৰে প্ৰায় একে, 7,400 গ্ৰেড পে আছে। ফাৰ্মাচিষ্ট অৰ্থাৎ ডিপ্ল'মা ইন ফাৰ্মাচী এণ্ড বেচেলৰ অফ ফাৰ্মাচিষ্ট এই দুটা পদৰ বাবে ইয়াত যোগ্যতা আছে ফাৰ্মাচিষ্ট পদৰ বাবে। এডুকেশ্যনেল কোৱালিফিকেশ্যন কেণ্ডিডেটছ শ্বুড বি প্ৰভাইড অফ ডিপ্ল'মা এণ্ড ডিগ্ৰী। ডিপ্ল'মাৰ ডিগ্ৰী দুটা ধাৰিয়ে ইয়াত এপ্লাই কৰিব পাৰিব, ফাৰ্মাচিষ্টেও এপ্লাই কৰিব পাৰিব। ফাৰ্মাচিষ্টৰ ভালকেইটা পদ ওলাইছে, প্ৰায় 70টা ভেকেঞ্চি ফাৰ্মাচিষ্টৰ ফালৰ পৰা ওলাইছে। এই গোটেই যিকেইটা পদ আছে এই পদকেইটাৰ বাবে আপোনালোকৰ গোটেই অৰ্থাৎ যি মেডিকেল ছায়েন্সৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা পদ ওলাইছে গোটেই পদৰ সংখ্যা 2770। ইয়াৰ ভিতৰত যি আপোনালোকৰ ড্ৰাইভাৰ হওক, ইলেক্ট্ৰিচিয়ান হওক, ফাৰ্মাচিষ্ট হওক, ডক্টৰ হওক, নাৰ্ছ হওক, সেইবিলাকৰ চাব ডিভিজনবিলাক মই এতিয়া আপোনালোকক কৈ আছোঁ। প্লাম্বাৰ আছে, প্লাম্বাৰৰ বাবে আপোনালোকে ITI পাছ কৰিব লাগিব। ITI প্লাম্বিং কোৰ্চৰ কাৰণে যি একবছৰীয়া কোৰ্চ থাকে সেইটোৰ পৰা আপোনালোকে পাছ আউট কৰিব লাগিব। ৰেডিঅ'গ্ৰাফীৰ পৰা 25টা পদ ওলাইছে, ইয়াৰ বাবে আপোনালোকে ৰেডিঅ'গ্ৰাফী টেকনিচিয়ান চাৰ্টিফিকেট থাকিব লাগিব। 14,000ৰ পৰা 60,000ৰ পৰা ইয়াত দৰমহা পাব। 7,400 গ্ৰেড পে আছে। লগতে আপোনালোকৰ যি এছিষ্টেণ্ট এমপ্লয়মেণ্টৰ যি সুবিধা ডক্টৰৰ সুবিধাৰ্থে থাকে সেই পদটোৰ বাবে ওলাইছে। তাৰ বাবে আপোনালোকে BSc ইন জুলজিৰ পৰা পাছ কৰিব লাগিব। জুলজিৰ পৰা পাছ কৰিলে আপোনালোকে এই চাকৰিটোৰ বাবে যোগ্যতা হ'ব।
account assistant ld ইয়াৰ বাবে আপোনালোকে বিকম পাস কৰিব লাগিব বিকম পাস কৰি আপোনালোকৰ দৰমহা 14000 পৰা 60000ৰ ভিতৰত থাকিব গ্ৰেড পে আপোনালোকৰ 7200 টকা থাকিব তাৰ পিছত আছে কম্পাইলৰ বাবে এটা পদ আছে এই এটা পদত আপোনালোকে গভৰ্ণমেণ্ট ৰিকুৱায়াৰমেণ্ট ইনষ্টিটিউচনৰ পৰা ডিগ্ৰী গ্ৰেজুৱেচন পাছ কৰিব লাগিব লগতে আপোনালোকে ডিচি অৰ্থাৎ ডিপ্লোমা অফ কম্পিউটাৰ সায়েন্স ডিপ্লোমা অফ কম্পিউটাৰ এপ্লিকেশ্যনৰ ওপৰত আপোনালোকৰ ছমহীয়া এটা কোর্স থাকিব লাগিব বা এবছৰীয়া হলেও কোনো কথা নাই আপোনালোকে যোগ্যতা আছে তাহলে আছে কম্পাউণ্ডাৰৰ বাবে দুটা পদ আছে এই দুটা পদৰ বাবে আপোনালোকৰ কমপ্লিটলি এনে 6 মাহৰ এটা ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশ্যন অৰ্থাৎ ডিচিএৰ পৰা পাছ আউট কৰিব লাগিব গভৰ্ণমেণ্ট ৰিকুৱায়াৰমেণ্ট ইনষ্টিটিউচন অৰ্থাৎ চৰকাৰীভাৱে স্বীকৃতিপ্ৰাপ্ত হ'ব লাগিব এছিষ্টেণ্ট কেমিষ্ট্ৰিৰ পৰা 9টা পদ ওলাইছে এই 9টা পদৰ বাবে আপোনালোকে মাইক্ৰোবায়'লজি বা বায়'কেমিষ্ট্ৰি বা বায়'টেকনলজি বা কেমিষ্ট্ৰিৰ পৰা পাছ আউট কৰিব লাগিব ইন বিএছচি এই যিকেইটা পদ আছে প্ৰায় সকলোকেইটা পদৰ বাবে অৰ্থাৎ ছায়েন্সৰ পৰা বিচৰা হৈছে এই গোটেইকেইটা পদৰ বাবে বেছিভাগে আইটিআইৰ ফালৰ পৰাও পদ ওলাইছে লগতে বেছিক হেল্থ ৱৰ্কাৰ বি এইচ এৰ পৰা 13টা পদ ওলাইছে এই 13টা পদৰ বাবে ছমহীয়া ডি চি এ অৰ্থাৎ ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যনৰ ফালৰ পৰা আহিছে পে স্কিল আছে 14000 পৰা 60000লৈ তাৰপিছত আছে ড্ৰেছাৰ অৰ্থাৎ মেডিকেলত যি ৰোগী থাকে ৰোগীবিলাকক ড্ৰেছ পিন্ধাবলৈ আপোনালোকৰ 27টা পদ ওলাইছে টোটেল যি আপোনালোকৰ 12 পাছ হ'ব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন 3 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে হেল্থ এডুকেটৰ অৰ্থাৎ শাৰীৰিক শিক্ষাৰ বিষয়ে যি শিক্ষিত ইয়াৰ বাবে 87টা পদ ওলাইছে টোটেল ভেকেঞ্চি ইয়াৰ বাবে আৰ্টছ ছায়েন্স কমাৰ্চ তিনিওটাই এপ্লাই কৰিব পাৰিব লগতে 6 মহীয়া ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন থাকিব লাগিব মানে কম্পিউটাৰৰ বিষয়ে জানিব লাগিব 6 মান্থ ডিপ্ল'মা ইন কম্পিউটাৰ পে স্কিল ইয়াত আপোনালোকক 14000 পৰা 60000 পাঁচশ আৰু গ্ৰেড পে 7000 সকলোৱে দিয়া হ'ব তাৰপিছত আছে আপোনালোকৰ লেপৰী ইনচেক্টৰ 8টা পদ ওলাইছে এডুকেশ্যনেল কোৱালিফিকেশ্যন কেণ্ডিডেট মাষ্ট বি পাছ 12 পাছ বিচৰা হৈছে আৰু দৰমহা 14000 পৰা 60000 গ্ৰেড পে আপোনালোকৰ 5000 টকাৰ পৰা দিয়া হ'ব তাৰপিছত আপোনালোকৰ যি আছে ছ'চিয়েল ৱৰ্কাৰ 5টা পদ ওলাইছে এই 5টা পদৰ বাবে আপোনালোকৰ যোগ্যতা 12 পাছ বিচৰা হৈছে আৰু 6 মহীয়া ডিপ্ল'মা ইন কম্পিউটাৰ ছায়েন্স এইটো সকলোতে প্ৰায় লাগিব মানে উইডাউট কম্পিউটাৰ এপ্লিকেশ্যন ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যনৰ অবিহনে আপোনালোকে এই চাকৰিকেইটাত এপ্লাই কৰিবলৈ যোগ্যতাহীন নহ'ব যদি আপোনালোকে বৰ্তমানলৈকে আপোনালোকে দেখা নাই মই এটা ভিডিঅ' বনাইছোঁ যিটো ভিডিঅ'ৰ দ্বাৰা আপোনালোকে মাত্ৰ 5 মিনিট বা 10 মিনিটৰ ভিতৰতে এখন ভেলিডিটি কম্পিউটাৰ চাৰ্টিফিকেট উলিয়াব পাৰিব যদি আপোনালোকে সেই ভিডিঅ'টো বৰ্তমানলৈ চোৱা নাই মই ওপৰত আই বটনত দিবলৈ সম্পূৰ্ণ চেষ্টা কৰিম আৰু যদি আপোনালোকে আই বটনত দিব নোৱাৰোঁ ডিছক্ৰিপশ্যন বক্সত মোৰ লিংক দিয়া আছে তাত আপোনালোকে যাই কেনে চাই ল'ব তো ইয়াত আপোনালোকে পে স্কিল সকলোৱে ধৰি মোৰ দিব ভিডিঅ'টোত বিৱৰণ দিবলৈ চেষ্টা কৰিলোঁ লগতে টিবি হেল্থৰ পৰা 3টা পদ ওলাইছে ইয়াৰ বাবে আপোনালোকে মিনিমাম 6 মহীয়া এটা ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন কোৰ্চটো অৰ্থাৎ 6 মহীয়া এখন ডিপ্ল'মা চাৰ্টিফিকেট থাকিব লাগিব এডুকেশ্যনেল কোৱালিফিকেশ্যন কেণ্ডিডেট মাষ্ট বি পাছ হ'ব লাগিব 12 পাছ হ'ব লাগিব সকলোকেইটা পদৰ কাৰণে তাৰপিছত আপোনালোকৰ যি কুকুৱালেডৰ পৰা 114টা আৰু কুকৰ ফালৰ পৰা 18টা ইলেক্ট্ৰিকেল হেল্পাৰৰ ফালৰ পৰা 4টা ফিমেল এছিষ্টেণ্টৰ ফালৰ পৰা 29টা ফিল্ড ৱৰ্কাৰৰ কাৰণে এনেকুৱা বিভিন্ন ধৰণৰ পদ আছে অতিৰ কাৰণে ওলাইছে পিয়নৰ কাৰণে ওলাইছে এনেকুৱা বিভিন্ন ধৰণৰ পদ এই 2700টা পদৰ ভিতৰতে সোমাই আছে আশা কৰিছোঁ আপোনালোকক ভিডিঅ'টো ভাল লাগিলে আৰু এজ লিমিট সকলোৰে বাবে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত দিয়া হৈছে এজ ৰিলেক্সেশ্যন সকলোৰ কাৰণে বেলেগ বেলেগ অ' বি চিৰ কাৰণে 3 বছৰ এছ চি এম অ' বি চিৰ কাৰণেও 3 বছৰ এছ টিৰ কাৰণে 5 আৰু এছ চিৰ কাৰণেও 5 আৰু যিবিলাক আদাৰ আছে এইবিলাকৰ কাৰণে 10 বছৰ নেশ্যনেলিটি যিকোনো হ'লেও কথা নাই হেল্পলাইন নম্বৰো ইয়াত দি দিয়া আছে আপোনালোকক মই দেখুৱাই দিছোঁ 8447692 12 এইটো নম্বৰত আপোনালোকে কল কৰিলে ইয়াত যি হেল্পলাইন নম্বৰ আছে এইটোত আপোনালোকে পাই যাব ইয়াৰ অনলাইন এপ্লিকেশ্যনৰ লিংক আপোনালোকে অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰিব গতিকে ভিডিঅ'টো যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যন পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আজিলৈ ইমানে জয় আই অসম